मुझे नहीं पता था मैं इतना खूबसूरत लगता हूँ। दुनिया তো মেরে প্যারে ভাই লোক আজি আমি যাব আছো আজি এহল এক বহাক আমি যাব আছো শিবসাগর মূলর আছে এফলে জিতুল বহুত দিন মোর আজি মূল লাব কিমান ভাল লাগিব আমি দুলক যাম কবা শিবসাগর তারপর নেক্সট কত যাম মানালি মানালি আমি নেক্সট আৰু কবা দৌৰ এটা গৈ আছো তারপর এফলে আছে মূল বাচ্চা পাড়ি এ ভাই লোক কেনবা লাস্ট কৈছে তো এফলে মোৰ বাইকখন এফলে এখন ডমিনাৰ এখন এফলে আছে আমাৰ জানটো হেল্ল' ব্ৰো কেনবা তে আপেলে মূলত জান ওলাই আছে এতিয়া আমি এতিয়া বহুত দূৰ যাম শিৱসাগৰ এক ভাগ বুলি ফুৰিমগৈ ৰেডি ন তো অ'কে এইফালে আছে এইফালে ভাই শৰ্মা আহমদ ভাই তো এইফালে আছে আমাৰ মুন্না ভাই আমি এতিয়া ই লাষ্ট কৈছে তাই বলাইছে আমি এতিয়া শিৱসাগৰ যাম লগে ভাগে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব চাকা চাকা তো ভাই লোক আমি এতিয়া গৈ আছোঁ আমি এতিয়া এতিয়া জগন্নাথ মন্দিৰ পাই গ'লো মানে ভিডিঅ' ক'ৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু ক'ত পৰা আৰম্ভ কৰি দিলোঁ মানে কাহিনী হ'লগৈ ভিডিঅ'টো মানে বেছি দীঘল কৰি পূৰা ফুল ভিডিঅ' দি এবাৰ শিৱসাগৰলৈকে দিব গ'লে মানে কাহিনী যাব কি বহুত দীঘল ভিডিঅ' হৈ যাব 2-3 ঘণ্টা ভিডিঅ' হৈ যাব এডিট কৰোঁতে মাথা বেয়া হৈ যাব তো সেইটো কাৰণে মানে ভিডিঅ'বোৰ কাটি কাটিয়ে আৰম্ভ কৰা হয় বহুত আধা কাটি দিলোঁ তো ভাই লোক চাওক আমাৰ আগে আগে এটা ৰাইডাৰ পাৰ্টি এটা গৈ আছে আগে আগে কো হয় নাজানো বা পূৰা বুলেট লৈ পূৰা মানে দুটামান পিছত থাকি আহিলে দুটামান আগে আগে গৈ আছে আমাৰ আমিও কম ৰাইডাৰ নহয় আমিও বহুত দূৰ দূৰ যাওঁ এতিয়া এক বছৰ যোৱা নাই এই বছৰটোতে দুটামান দীঘল দীঘল ৰাইড মাৰিম বুলি আহিছোঁ টিপিটো যাম বুলি ভাবিছোঁ আৰু এইটো কি কয় টাৱাং তো আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব পাই যাব আমাৰ ভিডিঅ' তো কেনেকুৱা মূলালে চাওক আপোনালোকে 3 ঘণ্টা আগে আগে গৈ আছে তো আমিও আগতে এনেকৈ লগত গৈছিলোঁ এজাকে তাকে গৈছিলোঁ কিন্তু মোৰ ওচৰত তেতিয়া গোপুৰ নাছিলে তেতিয়াই মই পাব লাগিছিল জানো আৰু অকণমান জলদি উন্নত কৰিব পাৰিলোঁ জানো তো ভাই লোক আমি এতিয়া আহি মৰাণ পাই গ'লোহি মৰাণৰ দোকান চোকানবিলাক অলপ বন্ধ আছে কাৰণ বিহু বতৰ বিহুৰ বতৰত মই নানোঠে মটৰত তো আমি এতিয়া শিৱসাগৰ আহি পাই গ'লোহি ভাই চাহাব এইজনে চাওক খালি চিলি ওলাই আছে চাওলা চুতিয়া বনায়া তুমি তো আপোনালোকে ভিৰ চাওক কেনেকুৱা ভিৰ তো ওলাই দিম তো আমি এতিয়া গলিয়ে গলি ওলাই দিবলৈ এয়া চাওক কিমান কষ্ট কৰিবলৈ আছে গলিয়ে গলি ওলাবলৈ আছে ধুনীয়া ধুনীয়া সেইজনীহে ধুনীয়া হোৱা ভাই ভাই লোক দেখে মাজে মাজে লৈ আহিলোঁ খেল খিলাড়ি কা হতা বিমারি কানে মালিক মোগল পাকে দে গুড সাবাস ধুনীয়া ধুনীয়া
ভাই এ থৈ খোজ কাঢ়ি বলো খুঁজে যাব লাগবো এটা তো ভাই লোক আমি এটা ভাই একসাথ থৈ লোক রাস্তাতে পেদাল পেদাল গৈ আছো এফালে মূলত এ বাচ্চা কাইসা এই লাই সরি সরি মুকা লগাই দিব কিলো আই এম সরি মালিক দেখ এদান স্যার ফাটি গেছে ধোঁয়া লাগছে একদম বহু চাকা চাক তো আমি এটা খুঁজতে খুঁজতে গেছো হাই তো ভাই লোক মানে মানুষ আপনাদের তো ভাই লোক ইয়াত বোলে ৰংঘৰত কুস্তি হৈ আছে বোলে কুস্তিলে পাক আহিলোঁ কুস্তি চাই দিওঁ বুলি তো আপোনালোকো দেখাইছে চাব তো ভাই লোক আপোনাৰ চাওক কুস্তি চলি আছে এতিয়াত কুস্তি লাইফত প্ৰথমবাৰ আজি মই মানে চকু আগত দেখি পাইছোঁ সেইটো মোবাইলতে চোৱা হয় চাওক এইফালে বিহু নাচি আছে আৰু এইফালে কুস্তি চলি আছে আপোনাৰ চাওক ৰংঘৰত তো এইফালে চাওক ৰংঘৰ তো ভাই লোক ৰংঘৰত চাওক ভিৰ কেনেকুৱা ভয়ানক ছোৱালী চাওক কেনেকুৱা ধুনীয়া ছোৱালী ফুলখিনি চাওক কেনেকুৱা মজা লাগিছে এয়া হ'ল ৰংঘৰ তো আপোনালোকে চাব পাৰে মই ইবছৰ আহিছিলোঁ ইয়ালে আগৰ ইবছৰ ভিডিঅ' চাওঁ বুলি পায় আপোনালোকে কিদৰে গা মেৰা ভাই লোক তো এক পাক ভিতৰলৈ সোমাই যাওঁ ধুনীয়া ধুনীয়া নিজনীয়া ধুনীয়া ৰংঘৰ ভিতৰত কেনেকুৱা হুলস্থুল হৈ আছে চব ফটো চটো মই ব্যস্ত ধুনীয়া চলি আছিলে এই হ'ল পিছফালটো পিছফালে চাওক ঐ আগফালৰ বেছি পিছফালে মানুহ হৈছে মানুহ চাওক কেনেকুৱা বহি আছে এইটো হ'ল পাছফালৰ ৰংঘৰটো কেনেকুৱা মজা লাগিছে চাওক মানুহ চাওক কেনেকুৱা ভিৰ তো আপোনালোকে আহিব লাগে প্ৰত্যেক বছৰে মানে ৰংঘৰ বিহু চাবলৈ এইবাৰ ৰংঘৰটো চাইডৰ পৰা একপাক এক ঝালক মাৰি আহোগৈ চাউলটো বিৰাট ধুনীয়াছে চাউল মন চন কিবা ভাল লাগি যায় আৰু পাম পাম ধুনীয়া চাউল আছে শিৱসাগৰত চালে কুপম সে উড়া দুঙ্গা এক বার হাথ মে আ যায় তো আরে ফলে সব রঙর সাইরবা সাইরবা মজা লাগিছে পুরো টিপ টপ এই ফলে নাসনি খন বহি আছে সব ভাই সাহেব এই কাইসা
كيف فيلو رأي هم؟ كيف فيلو رأي؟ كل كلو؟ كنا فيلس؟ كسم كل كلو كنا فيلس؟ كنا ليس؟ غم بناني؟ ये क्या था भाई तो सब अब लोग तो मानो बही भी ऐसे सर जनत ने ज़रा ज़रा बही ऐसे ये वाले सब तो हम लोग इधर जब फोटो शूट करें एक दिन वहाँ का एक दिन फोटो शूट हुआ से अरे पीस फले सब ये भी ना सब كنا كاتبين لنا سوالي تم استا كول كول كنا ساكنين كيفان بالك جاي چاكا چاكني ايبا سا بھائی لوگ كيفان مانو ہے سات ٹپ ٹاپ مانو ہے سات ادھر نہ پھکلا لا سات جاندو سنو ভালো লাগিছে পুরা ঘামি দন লাসন কিনা ঘামি গুটি গুটি এখন ভালো আছে আমার রুমাল দিছে লগে লগে আয় মানুষ আপনা কেন কা ভয়ানক মানুষ नमस्ते भाभी जी पता नहीं क्या हो रहा है तो भाई लोग मानो सब कनक का मानो ऐसे ओ हा जो रंग वो वीडियो लगे से कोन बा पहले ऐसे कोन बा तमाम मानो तो मेरे प्यारे भाई लोग ये मेरा लोन है चल भी